কংগ্রেসের সাংসদ গৰাকীৰ মুখত স্পষ্টকৈ শুনা গৈছে জালুকবাৰী সমষ্টিৰ কথা কিন্তু তেওঁ জালুকবাৰী সমষ্টিৰ প্ৰাৰ্থী হবলৈ গৈ আছে নেকি এই মুহূৰ্তত তেনেকুৱা কেইটামান প্ৰশ্ন আৰু এই বিষয়টো ডিজিটেল লাইভত লৈ আহিছোঁ আপোনালোকৰ বাবে নমস্কাৰ স্বাগতম জনাইছোঁ মই গীতাশ্ৰী আৰু গৌৰৱ গগৈৰ প্ৰসংগটো এইবাবে আহিছে কিয়নো গৌৰৱ গগৈয়ে সাংবাদিকৰ সৈতে হোৱা মত বিনিময়ত সাংবাদিকে কিছু প্ৰশ্ন সুধিছিলে তেওঁ এটা যেন ইংগিত দিছে যে যদি তেওঁ ২৬'ৰ নিৰ্বাচনৰ যুঁজত অৱতীৰ্ণ হয় অৰ্থাৎ বিধানসভা নিৰ্বাচনী যুঁজত যদি তেওঁ অৱতীৰ্ণ হয় তেনেহ'লে তেওঁ কোন সমষ্টিৰ পৰা তেওঁ সেই নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব গৌৰৱ গগৈ যি গৌৰৱ গগৈয়ে সাংসদ হৈ জিকি গৈছে দিল্লীলৈকে যোৰহাটৰ পৰা যোৰহাট সমষ্টিত এটা ভাল মাৰ্জিনত গৌৰৱ গগৈ জয়যুক্ত হৈছে গৌৰৱ গগৈক তেওঁ সংসদৰ মজিয়া তেওঁৰ ভাষণৰ বাবে তেওঁ জনাজাত বা তেওঁ জনপ্ৰিয়তা অৰ্জন কৰিছে শেহতীয়াকৈ গৌৰৱ গগৈৰ ৰাজ্যৰ ৰাজনীতিত তেওঁৰ যেন তেওঁৰ ৰোল তেওঁৰ ভূমিকা বাঢ়িছে গৌৰৱ গগৈ যদি মন কৰে গৌৰৱ গগৈৰ জয়ে যোৰহাটত কংগ্ৰেছক যেন এক প্ৰকাৰ নতুন এটা উৎসাহ দিছিলে গৌৰৱ গগৈক লৈ চৰ্চা বহুখিনি হৈ আছিলে কিন্তু ২৬'ৰ বিধানসভা নিৰ্বাচনত গৌৰৱ গগৈ যদি প্রার্থী হয় তেনহলে কোন সমষ্টিৰ পৰা হ'ব গৌৰৱ গগৈ কি কলে সেইখিনি আপোনালোকক কম কিন্তু তাৰ পূৰ্বে গৌৰৱ গগৈ এই যে সমষ্টি কেন্দ্ৰিক যেটো গৌৰৱ গগৈ কেন্দ্ৰিক চৰ্চা হিয়া কিন্তু আজিৰ নহয় গৌৰৱ গগৈ যদি আমি মাত্ৰ কেইটামান মাহ পিছুৱাই যাওঁ গৌৰৱ গগৈ ক'ৰ পৰা নিৰ্বাচন খেলিব লোকসভা নিৰ্বাচন তাকো লৈ বহুখিনি চৰ্চা হৈছিল গৌৰৱ গগৈ যোৰহাটৰ পৰা নিৰ্বাচন খেলিব নে গৌৰৱ গগৈয়ে দুবাৰৰ কলিয়াবৰৰ সাংসদগৰাকী তেওঁ নগাঁৱৰ পৰা নিৰ্বাচন খেলিব এই ধৰণৰ চৰ্চা এটা বহু দীৰ্ঘদিনীয়া হৈছিলে আনকি এই ধৰণৰ চৰ্চাই গৈ দলৰ একাংশ জ্যেষ্ঠ নেতাক ক্ষুব্ধ পৰ্যন্ত কৰিছিল সোণৰ চামুচ মুখত লৈ জন্ম হোৱা এনেকুৱা ধৰণৰ প্ৰসংগও আহি পৰিছিলে গৌৰৱ গগৈৰ যি নহওক দলে তেওঁক নগাঁৱত নহয় দলে তেওঁক টিকট দিলে যোৰহাটত আৰু যোৰহাটত তেওঁ এটা ভাল মাৰ্জিনত তেওঁ জয়যুক্ত হৈ দিল্লীলৈ গ'ল কিন্তু গৌৰৱ গগৈ এতিয়া নিৰ্বাচনী যুঁজত বিধানসভা নিৰ্বাচনত গৌৰৱ গগৈৰ এণ্ট্ৰি হ'ব নেকি বা বিধানসভা নিৰ্বাচনী প্ৰেক্ষাপটত গৌৰৱ গগৈৰ এণ্ট্ৰিয়ে কি সূচাব এই মুহূৰ্তত গৌৰৱ গগৈক লৈ যিটো চৰ্চা সেই কিছু সন্দৰ্ভত আচলতে সাংবাদিকৰ সৈতে মত বিনিময়ত সাংবাদিকৰ আগত ক'লে গৌৰৱ গগৈয়ে আৰু মন কৰিব তেওঁৰ মুখত শুনা গৈছে কিন্তু জালুকবাৰী সমষ্টিৰ কথা গৌৰৱ গগৈ এইধৰণে ক'লে এই প্ৰশ্নটোৰ উত্তৰ যে তেওঁ বিধানসভা নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হ'ব নেকি যে তেওঁক লৈ চৰ্চা দীৰ্ঘদিনীয়া তেওঁক প্ৰথমে জালুকবাৰী নে ক্ষমা কৰিব তেওঁক প্ৰথমে নগাঁও নে যোৰহাট ইয়াকে লৈ আচলতে গৌৰৱ গগৈ কেন্দ্ৰিক চৰ্চা হৈছিলে সেয়া গৌৰৱ গগৈ নিজ মুখেৰে কৈছে তাৰপিছত গৌৰৱ গগৈ যোৰহাটত কিমান লাখ ভোটত পৰাজয় বৰণ কৰিব সেই প্ৰসংগটো উত্থাপন হৈছিলে তেতিয়া গৌৰৱ গগৈক লৈ চৰ্চা হোৱাৰ কথা গৌৰৱ গগৈ নিজে সাংবাদিকৰ আগত কৈছে আৰু এতিয়া গৌৰৱ গগৈৰ যিটো মন্তব্য চাব মন কৰিব মন্তব্যটো লৈ আহি আছোঁ যে গৌৰৱ গগৈ কৈছে যে দলে যদি দিয়ে তেওঁ যোৰহাটত খেলিব দলে যদি দিয়ে তেওঁ জালুকবাৰীত খেলিব জালুকবাৰী অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি য'ৰ পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিনিধিত্ব কৰিছে অৰ্থাৎ ২৬'ত জালুকবাৰীৰ কথাটো কৈ গৌৰৱ গগৈয়ে এখন ছবি দিবলৈ বিচাৰিলে নেকি যে গৌৰৱ গগৈ সাজু হৈ আছে পোনপটীয়াকৈ আচলতে বিৰোধীৰ এটা শক্তিশালী ভূমিকা লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বা মুখ্যমন্ত্ৰীৰ বিপক্ষে এখন যুঁজত নামিবলৈ এনেকুৱা ধৰণৰ এটা বাৰ্তা দিবলৈ চেষ্টা গৌৰৱ গগৈ কৰিছে নেকি গৌৰৱ গগৈক লৈ কিন্তু কংগ্ৰেছ আজিৰ তাৰিখত যথেষ্ট অত্যুৎসাহী হৈ আছে বুলি ক'লেও ভুল নহ'ব সক্ৰিয়তা বাঢ়িছে গৌৰৱ গগৈৰ কিন্তু গৌৰৱ গগৈয়ে জালুকবাৰীৰ শব্দটো বা জালুকবাৰী সমষ্টিৰ কথা কোৱাটোৱেও কিবা এটা বিশেষ ইংগিত বহন কৰিছে নেকি গৌৰৱ গগৈ অৱশ্যে এনেকৈ ক'লে যে তেওঁক যোৰহাটত দিলেও তেওঁ খেলিব তেওঁ জালুকবাৰী দিলেও তেওঁ খেলিব লগতে চৰ্চা এই ধৰণৰো হৈছে যে গোলাঘাট জিলাৰ কোনোবা এটা সমষ্টিৰ পৰাও তেওঁ খেলিব পাৰে সদৰৰ পৰাই যদি খেলে আমি ধৰি লওঁ গোলাঘাটৰ পৰা কোনোবা এটা সমষ্টিৰ পৰাও তেওঁ খেলিব পাৰে নিৰ্বাচন ২৬'ৰ মুঠৰ ওপৰত এটা কথা স্পষ্ট হৈছে যে আগন্তুক সময়ছোৱাত শেহতীয়াকৈ ৰাজ্যৰ ৰাজনীতিত যথেষ্ট সক্ৰিয় হৈ পৰা বা সক্ৰিয় ৰূপত দেখা যোৱা বা ডাঙৰ এটা ৰোল লোৱা গৌৰৱ গগৈ সাংসদ গৌৰৱ গগৈ যোৰহাটৰ পৰা সাংসদ হৈ গৈছে কংগ্ৰেছৰ সাংসদগৰাকীক লৈ কিন্তু যেন দলৰ পৰিকল্পনা আগন্তুক সময়ছোৱাখিনিত অকণমান বেছি আছে ২৬'ৰ বিধানসভা নিৰ্বাচনৰ গৌৰৱ গগৈ প্ৰাৰ্থী হ'ব পাৰে কোন সমষ্টিৰ প্ৰাৰ্থী হ'ব পাৰে কি ক'লে গৌৰৱ গগৈ এই মুহূৰ্তত প্ৰথমে ভাষ্যটো শুনি লওক গৌৰৱ গগৈৰ জালুকবাৰী খেলিব লাগে জালুকবাৰীলৈ গুচি যাম কিনো আছে মই মোৰ লৈ যিবোৰ চৰ্চা হৈ থাকে মই সেই চৰ্চাৰ মানে পিছত গৈ কি হ'ব ময়ো ক'ব নোৱাৰোঁ এতিয়া আগতে চৰ্চা হৈছিলে নগাঁও যোৰহাট তাৰপিছত চৰ্চা হৈছিলে ডেৰ লাখ পৰা হাৰিম নে তিনি লাখ পৰা হাৰিম এইখিনি চৰ্চা লৈ মানে মোৰ একো নাই মানে মোৰ ক'বলৈ একো নাই মোৰ সম্পৰ্ক একো নাই দলে যদি কাইলৈ কয় যোৰহাট বিধানসভা খেলিব লাগে মই যোৰহাট বিধানসভা খেলিম যদি দলে জালি কাইলৈ যদি কয় যে যখলাবন্ধ খেলিব কি আমাৰ জালুকবাৰী খেলিব লাগে জালুকবাৰীলৈ গুচি যাম কিনো আছে তো আমাৰ কাম হ'ল যে আমি ৰাইজৰ মাজত থাকি মোৰ পিতৃ যিদৰে ৰাইজৰ মাজত কাম কৰি গ'ল তেওঁ এটা সপোন আছিলে অসমৰ উন্নয়নৰ ক্ষেত্ৰত সেই অধুৰা সপোন প্ৰয়াত তৰুণ গগৈদেৱৰ অধুৰা সপোন
সম্পূৰ্ণ কৰা সেয়া হৈছে মোৰ প্ৰথম আৰু অন্তিম মোৰ লক্ষ্য। মই মোৰ লৈ যিবোৰ চৰ্চা হৈ থাকে মই সেই চৰ্চাৰ মানে পিছত গৈ কি হ'ব ময়ো ক'ব নোৱাৰোঁ। এতিয়া আগতে চৰ্চা হৈছিলে নগাঁও যোৰহাট, তাৰপিছত চৰ্চা হৈছিলে 1.5 লাখ পৰা হাৰিম নে 3 লাখ পৰা হাৰিম, এইখিনি চৰ্চা লৈ মানে মোৰ একো নাই, মানে মোৰ ক'বলৈ একো নাই, মোৰ সম্পৰ্ক একো নাই। দলে যদি কাইলৈ কয় যোৰহাট বিধানসভা খেলিব লাগে মই যোৰহাট বিধানসভা খেলিম, যদি দলে কাইলৈ যদি কয় যে জখলাবন্ধা খেলিব কি আমাৰ জালুকবাৰী খেলিব লাগে জালুকবাৰীলৈ গুচি যাম, কিনো আছে। তো আমাৰ কাম হ'ল যে আমি ৰাইজৰ মাজত থাকি মোৰ পিতৃ যিদৰে ৰাইজৰ মাজত কাম কৰি গ'ল, তেওঁ এটা সপোন আছিলে অসমৰ উন্নয়নৰ ক্ষেত্ৰত, সেই অধুৰা সপোন প্ৰয়াত তৰুণ গগৈদেৱৰ অধুৰা সপোন সম্পূৰ্ণ কৰা সেয়া হৈছে মোৰ প্ৰথম আৰু অন্তিম মোৰ লক্ষ্য। এতিয়া গৌৰৱ গগৈৰ যিটো ভাষ্য আপুনি শুনিলে তাৰ পৰা আপোনাৰ কি অনুমান হয় নিশ্চয় কমেণ্ট কৰিব। গৌৰৱ গগৈ এটা স্পষ্টকৈ এটা যেন বাৰ্তা দিবলৈ দিছে যে কংগ্ৰেছ সাজু হৈছে, কংগ্ৰেছে তেওঁক যদি যোৰহাটত দিয়ে যোৰহাটৰ পৰা তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব, তেওঁ যদি জালুকবাৰীত যদি তেওঁ নিৰ্বাচন খেলিবলগীয়া হয় তেওঁ জালুকবাৰীটো তেওঁ নিৰ্বাচন খেলিব। অৰ্থাৎ তেওঁ বাৰ্তা স্পষ্ট কৰি দিছে যে আগন্তুক সময়ছোৱাত তেওঁৰ ভূমিকা খুব এটা সক্ৰিয় ভূমিকা এটা হ'ব কংগ্ৰেছত, যিটো আমি শেহতীয়াকৈ দেখিছোঁ। যি নহওক, এতিয়া গৌৰৱ গগৈ লগতে কৈছে অৱশ্যে যে তেওঁৰ পিতৃৰ এটা সপোন আছিলে এখন ভাল উন্নত অসম গঢ়াৰ, আৰু সেই সপোনটো তেওঁ সাকাৰ কৰিবলৈ বিচাৰিছে, সেয়া তেওঁৰ উদ্দেশ্য লক্ষ্য। এতিয়া পিতৃৰ কথা যদি কোৱা যায় বা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ কথা যদি কোৱা যায়, তেওঁ কিন্তু দিল্লীৰ পৰা তেওঁ ৰাজ্যৰ ৰাজনীতি তেওঁৰ যিটো এণ্ট্ৰি বা তাৰ পিছত তেওঁ যিটো সক্ৰিয়ভাৱে তেওঁ মুখ্যমন্ত্ৰী তিনিবাৰকৈ একেৰাহে মুখ্যমন্ত্ৰী হোৱা এই যিটো যাত্ৰা, গৌৰৱ গগৈৰ ক্ষেত্ৰতো তেনেকুৱা কিবা এটা ইংগিত বা তেনেকুৱা কিবা এটা পৰিকল্পনা লৈছে নেকি কংগ্ৰেছে? হয়তো ল'বও পাৰে কংগ্ৰেছে, কিন্তু এটা কথা যেন কংগ্ৰেছকো গৌৰৱ গগৈৰ এই যোৰহাটৰ জয়েও নিশ্চিত কৰিছে যে আগন্তুক সময়ছোৱাত গৌৰৱ গগৈয়ে আমি অনুমান কৰিব পাৰোঁ বা ৰাজনৈতিক যিসকলে ভূ ৰাখে ৰাজনীতিৰ খবৰ ৰাখে তেওঁলোকে কিন্তু এটা কথা নিশ্চয় এটা ক'বলৈ আৰম্ভ কৰিছে যে কংগ্ৰেছত গৌৰৱ গগৈয়ে আগশাৰীৰ এটা ৰোল ল'বলৈ গৈ আছে 2026ৰ নিৰ্বাচনত, যিটো এইবেলিও দেখা গৈছিলে লোকসভা নিৰ্বাচনত। আৰু যোৰহাট সমষ্টিৰ যিখন যুঁজ খুব আকৰ্ষণীয় হৈ পৰিছিলে, যোৰহাট সমষ্টিৰ যুঁজখন চৰ্চিত হৈ থকা এখন যুঁজ আছিলে লোকসভাৰ নিৰ্বাচনৰ ক্ষেত্ৰত যদি আমি কওঁ। যি নহওক, এতিয়া গৌৰৱ গগৈ যদি যোৰহাটৰ পৰা নিৰ্বাচন খেলে বিধানসভা নিৰ্বাচনত সেয়া লক্ষণীয় হৈ পৰিব, কিন্তু যদি জালুকবাৰীৰ পৰা খেলে সেয়াও লক্ষণীয় হৈ পৰিব। গৌৰৱ গগৈ মুঠৰ ওপৰত এটা যেন এই কৌশলপূৰ্ণ মন্তব্যটোৰে এটা যেন বাৰ্তা স্পষ্টকৈ দিবলৈ বিচাৰিছে যে তেওঁ সাজু হৈছে, তেওঁৰ নিজৰ প্ৰিপেয়াৰনেছৰ কথা গৌৰৱ গগৈয়ে যেন ক'বলৈ বিচাৰিছে। তেওঁ কৈছে যে তেওঁক লৈ চৰ্চা বহুখিনি হৈছে, কিন্তু তেওঁৰ মুখত এই দুটা সমষ্টিৰ কথা উদাহৰণস্বৰূপে তেওঁ ক'লে যে তেওঁ দলে য'ত দিব দায়িত্ব তাতেই তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব। কিন্তু ইয়াৰ লগে লগে আমি এয়া বুজিব পাৰোঁ নেকি যে গৌৰৱ গগৈয়ে 26ৰ তেওঁ বিধানসভা নিৰ্বাচনত এক প্ৰকাৰ যুঁজ দিবলৈ সাজু হৈছে বা দলে তেওঁক প্ৰাৰ্থিত্ব দিয়াব লোকসভা নিৰ্বাচনৰ পিছত বিধানসভা নিৰ্বাচনত, সেয়া কংগ্ৰেছে কি ধৰণে পৰিকল্পনা কৰিছে 26ক লৈ? এইখিনি কথা গৌৰৱ গগৈৰ এই মন্তব্য, গৌৰৱ গগৈয়ে এক প্ৰকাৰ সাজু হৈ থকাৰ দিছে ইংগিত, আৰু এইখিনি কথা আগন্তুক সময়ছোৱাত লক্ষণীয় হৈ পৰিব। কিন্তু এটা কথা নিশ্চিত, গৌৰৱ গগৈয়ে কিন্তু এটা বাৰ্তা দিবলৈ বিচাৰিছে যে কংগ্ৰেছ সাজু হৈ আছে আৰু তেওঁ সাজু হৈ আছে যিকোনো পৰিস্থিতিত, তেওঁ যিকোনো নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'বলৈকে। গৌৰৱ গগৈ কেন্দ্ৰিক চৰ্চা আগতেও হৈছিলে লোকসভা নিৰ্বাচনৰ সময়ছোৱাত তেওঁ ক'ত টিকট পাব, আনকি এটা পৰ্যায়ে এনেকুৱা পাইছিলেগৈ যে গৌৰৱ গগৈ টিকট যদি নগাঁও দি দিয়ে, তেওঁ দুবাৰৰ সাংসদ অৱশ্যে কলিয়াবৰত, নগাঁৱত যদি তেওঁ টিকট দি দিয়ে তেওঁ কোন ৰুষ্ট হৈ পৰিব। তাৰপিছত গগৈ তেওঁ যোৰহাটত বাৰু জয় হৈ আহিলে, যোৰহাটৰ 11টা সমষ্টিৰ ভিতৰত বিধানসভা আসনৰ ভিতৰত, তাৰ ভিতৰত 10টাতে তেওঁ ভাল ফলাফল কৰি তেওঁ জয়যুক্ত হৈ দিল্লীলৈ গ'ল গৌৰৱ গগৈ। কিন্তু গৌৰৱ গগৈ প্ৰত্যাৱৰ্তন যে ঘটিব পাৰে 2026ত অসমৰ ৰাজনীতিত, অৰ্থাৎ প্ৰাৰ্থী হিচাপে গৌৰৱ গগৈ যে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব পাৰে, সেয়া কথাও কিন্তু এটা ইংগিত পোৱা যেন গৈছে গৌৰৱ গগৈৰ এই ভাষ্যৰ পৰা। লক্ষণীয় হৈ পৰিব আগন্তুক দিনত গৌৰৱ গগৈক লৈ এই চৰ্চাটো কি ধৰণে আগবাঢ়ে বা ইয়াক লৈ শাসকীয় পক্ষ বিজেপিয়ে কিবা বিশেষ প্ৰতিক্ৰিয়া দিয়ে নেকি। এই মুহূৰ্তত বিদায় লম, নমস্কাৰ।